অবশেষত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ কাষত বিশ্বনাথ ৰুক্মিণী কিষাণ বৰকটকী। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰে বিশ্বনাথ ৰুক্মিণী আছে পুৰণি সম্পৰ্ক। 2006 চনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ আহোঁতে এসপ্তাহ ধৰি দ্ৰৌপদী মুৰ্মুৰ সৈতে চাওঁদৰে আছিল ৰুক্মিণী। দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱাৰ পিছত আজি পুনৰ দ্ৰৌপদী মুৰ্মুক সাক্ষাৎ কৰি পুৰণি দিনৰ কথা সোঁৱৰিলে ৰুক্মিণী কিষাণ বৰকটকীয়ে। কইনাধৰাত ৰাষ্ট্ৰপতিগৰাকীক সাক্ষাৎ কৰি আনন্দিত ৰুক্মিণী। সকলোকে দেখুৱাইছে এইটো আমাৰ 16 বছৰৰ উপহাৰ বুলি হেৰি কৰি দিছে। ভাল লাগিছে বুলি ভাল পাইছে, বহুত ভাল লাগিছে বুলি কৈছে। তুমি ইমান দিনৰ ফটোটো আজি ইমান যত্নৰে ৰাখিছা, ৰাখি পেলাই আজি মোক দিব পাৰিছা, ভাল লাগিছে বুলি কৈছে। মই নিজকে কিমান সৌভাগ্যৱান আৰু সকলোৱে মোক কৈছে এই বাইদেউজনীয়ে 7 দিন একেলগে আছিলে এইজনীয়ে বাইদেউ, চবেই মোক মানে তাত যিটো সন্মান দিছে সেই সন্মানটো মানে চবেই নাপাব। আৰু তেখেতেও ক'লে নেক্সট আৰু যদি মই কেতিয়াবা আহোঁ নিশ্চয় লগ ধৰিম। তেতিয়া আমাৰ চি এম ছাৰে ক'লে যে নহয় নিশ্চয় আহিম, মানে আপুনি আহিব লাগিব। তেতিয়া বাইদেৱে ক'লে যে ডাঙৰ কিবা হেৰি ৰাখক, মিটিং আকাৰে ৰাখক আৰু মই প্ৰত্যেক বাগানৰ 10 জনীকে যদি পাৰোঁ তেনেকৈ মই মহিলাই বা পুৰুষে হওক সকলোকে লগ দিম।